좋아요! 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 আসলতে সরকারৰ প্ৰতি আমাৰ খুব আছে আৰু যোৱা বছৰৰ 11 ডিসেম্বৰ তাৰিখে এটা ঐতিহাসিকখন আছিল আৰু এই ঐতিহাসিকখন যেতিয়া অসমৰ বুৰঞ্জী লিখা যাব এই ঐতিহাসিকখনৰ কথা ভালকৈ লিখা হ'ব কাৰণ সেই দিনা অসমে দেখিছিল অসমৰ ছাত্ৰ সমাজৰ ভূমিকা গতিকে তাৰ পিছৰ পৰ্যায়ত যিটো অৱস্থা হৈ গ'ল তাৰ প্ৰতি আমাৰ এতিয়াও খুব আছে সরকারক মই বারে বারে কৈছো সরকারক প্রতি আমার খুব আছে তারপর আমার মানুষ আমার নিজের মানুষের যে বিশ্বাসঘাতকতা আমালো কইলে তার প্রত্যুত্তর আমি দিবল আমি রাজি আছো আমি ইতিয়া হাজু আছো পুন প্রথমেই সমগ্র অসমত ছাত্র সমাজে ইনিশিয়েটিভ লৈছিল আমার কটন ইউনিভার্সিটির পরাই যেটা ক্যাব হয়ে আছিল তিতিয়ার পরাই ক্যাব আন্দোলন আরম্ভ হয়েছিল আর আজি এবছর হয়ে গেল সেই কলা দিনটো যোন দিনত 11 ডিসেম্বৰ 2019 তাৰিখে আমি যোনটো শান্তি সমদল এটা উলিয়াইছিলোঁ তাত যেনেকৈ পুলিচৰ প্ৰহাৰ আমাৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত তেওঁলোকে কৰিলে তাৰপিছত 12 তাৰিখে যেনেকৈ পুলিচে নিৰ্মমভাৱে পাঁচজন শিশুক পাঁচজনক নিসংসভাৱে তেওঁলোকে হত্যা কৰিলে তাৰপিছত তেওঁলোকে ভাবিছিলে যে এই কা আন্দোলন সীমিত হৈ যাব কোভিড আহিলে কোভিডৰ পিছতো আমি অনলাইন প্ৰটেষ্ট কৰি আছিলোঁ এতিয়া কোভিড যেনেকৈ অকণ অকণকৈ কমিছে যোনটো আমি দেখিছোঁ তেওঁলোকৰ যোনটো মানে ৰেলী প্ৰচাৰ তেওঁলোকে চলাই আছে ইলেকশ্যনৰ ৰেলী চলাই আছে সেইবাবে আমি ভাবিলোঁ কি আমিওতো তেনেকৈ থমকি ৰখিব নোৱাৰোঁ আৰু সেইবাবে আজি আমি ওলাই আহিছোঁ 11 তাৰিখে শ্বহীদৰ পৰিয়ালক আমাৰ ইয়াত নিমন্ত্ৰণ জনাইছোঁ তেওঁলোকৰ মত বিনিময় কৰিবৰ কাৰণে আৰু শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে যোৱাবাৰ যে আন্দোলন কৰিছিলোঁ আৰু তাৰ ফলতে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ সমগ্র জাতি জনগোষ্ঠী সমগ্র লোক ওলাই আহি রাজপথত প্রতিবাদ করেছিল গতি তার উপর একটা কথা স্পষ্ট যে রাইজে কা নেমানে আর যিকোনো মূল্যর বিনিময়ত কা নেমানে গতি অনাগত সময়ত পুনৰ ছাত্র সমাজের নেতৃত্ব আমি আন্দোলন গড়ি তুলিম কিয় আমি দেখিলো যে যাওয়া সময়ত যিসমূহ শিল্পী সমাজে আমার প্রতিবাদ করব এটা পরবর্তী সময়ত সরকারি পক্ষ ঠিয় হয়েছে ইয়ার পর একটা কথা স্পষ্ট যে সরকারের প্ররোচনাত আর সরকারের ইচ্ছা মতো আমার কা আন্দোলন বিপথে পরিচালিত করব হয়েছিল গতি এটা আর ছাত্র সমাজ আন্দোলন বিপথে পরিচালিত করবলে দিয়া নহব ছাত্র সমাজের মঞ্চখনক ব্যবহার করে যদি কোনোবাই মন্ত্রী বিধায়কের সপন দেখেছে সেটা কেতিয়া সাকার হবলে দিয়া নহব আজির পর ছাত্র সমাজে পণ লৈছে আর আজির পর ছাত্র সমাজে নিরবচ্ছিন্নভাবে আন্দোলন চলাই যাব তেও তুলনা করেছে 855 জন শহীদ আর 5 জন শহীদের মধ্যে তুলনা করেছিল তেও গোটে কথাবিলা খুব বেয়া হয়ে যায় আছে জানুয়ারির পর কাখন প্রযোজ্য হবলে গই আছে কার্যকরী হবলে গই আছে তার আগে আমি কিবা করব লাগিব নহলে 855 জন শহীদ লগতে 5 জন শহীদর কিন্তু আমি ন্যায় দিব নোৱাৰিম খেলপথারত নাচ গান করে নাটক করে আমি ন্যায় দিব নোৱাৰিম গতি আমি অঙ্গীকারবদ্ধ হয়েছো আজিরপর যে আমি আমার যে গণতান্ত্রিক তথা অরাজনৈতিক স্বতঃস্ফূর্ত আন্দোলন পুনের আরম্ভ করব আর মই কটন বিশ্ববিদ্যালয় ছাত্রকতা সভার সভাপতি হিসাবে আপনার সকলের সহযোগ বিচারিছো আর আশা করছো আপনাদের সহযোগ করব আর বৃহত্তর জাতি বা বারে বারে কোথাও বৃহত্তর জাতি এই বৃহত্তর জাতিক সংজ্ঞাটুক আগত লৈ আমি আন্দোলন করব লাগিব কা নামানে আমি নামানো আমি নামানো আমি নামানো অসম আর বিশেষ করে উত্তর পূর্বাঞ্চল আনকি ভারতবর্ষের কারণেও বিশেষ যেহেতু নাগরিকত্ব আইন লৈ আহিছে ভারত সরকারে এইটো আমার জাতি আমার মানুষবিলাক নিষেধ করার একটা ডাঙর ষড়যন্ত্র এই ষড়যন্ত্রের বিরুদ্ধে বিশেষ ছাত্র সমাজ যদি ওলাই আহিছে সেইটো আমি কিন্তু আমি এইটো শ্রদ্ধা করব লাগিব আর এবছর আগতে এই ছাত্র সমাজে আন্দোলন করার বাবেই অসমৰ সকলো রাইজে ওলাই আহি পেলাই ইয়ার প্রতিবাদ করেছিলেন চাওক আমি ছাত্র সমাজক পুনের চেলুট দিওঁ
कारण ये कह विरोधी संग्राम जनसचेतना दल रूपान्तर कर मूल चालिका शक्ति जो छात्र समाज छात्र समाज सत्ता बद दीर कह विरोधी संग्रामक आम के स्वीकृति निद जतियों दल संगठने एकक एक माने बहुधा विभक्त केन्द्रिक राजनीतिर दृष्टिकोण आम चाले नब ये छात्र समाज यार आमठ है और गति के छात्र समाज सम्मिलित विभिन्न समय चर्चा आम इतिम्य कैसो छात्र समाज यार सिंहभाग कृतित्व दाबीदार और ये छात्र समाज क्यों जीतु कृषक और श्रमिकर सन्तान से छात्र समाज विच्छिन्न सत्ता नहलोक निश्चित भावे नगर पढ़ पे तार मानने मानसिकता सीधरण उपेक्षित मानसिकता नहलोक विच्छिन्न मानसिकता नहलोर शिपार सम्पर्क जनगण भूमि और माटिर सम्पर्क गति के कृषक और श्रमिकर से सूसान जी नेतृत्व ला कह विरोधी संग्राम जिस शहीद से तार मान्यता दुनिया दी जी कृतज्ञ और जाति नदारहीन जाति ना उदार और माने मानवता बोध माने प्रधान एन जाति जाती मान्यता दी कि सरकार इक स्थीमित खुजी से सरकार दमन करोजे पाँच जन शहीद स्वीकृति दु खोजा ना तथाथित किसान जतियों संगठनबाक स्वीकृति दु खोजा ना कारण ये संग्राम तो जनगणर स्वतस्फूर्त नेतृत्व इतना क्यक्ति विशेष राष्ट्र द्वारा नियंत्रित कू नेता आमूलार द्वारा नियंत्रित एन संग्राम ना गति के सरकार आसलते स्वीकृति दु खोजा ना और आटको दुखलगा कथा हल आपल लक्ष्य कर सरकार इच्छाकृत भावे कल दिन तो आसल मानुक चिटिंगबाजी कारण मानुर आवेगक भेगुचाली कारण मानुक आसलते ये प्रलोभित करें जो शहीद दिवस पाली से धिक्कार दी बीजेपी सरकार आसलते यू शहीद दिवस पतार अधिकार ना। राजनैतिक एरियार बाहर थी राजपथर आंदोलन हम लगे राजपथर आंदोलन द्वारा सरकारक सरबानंद सोनवाल हिमंत विश्व शर्मा बाध्य लगे आम जैसे बदल नाम लो आज ठीक तैनदेन मानुर नामों जाते जुग जुग धरी मानुे आधुनिक बदन रूपे रही थके कथा कब लगे ये कथा कल पुनर्बार आम आगते भविष्य थकीम और कू नाथकिले आईन विरोधिता प्रतिश्रुति आपलोर ऊर मेलानी मांग धन्यवाद। आत्मसमर्पण कर ना प्रतिबादी आसेल ना प्रतिबादी बोले स्वीकृत सुविधाबादी गति केविधाबादी जाते पुनर आज का आंदोलन जाते माइकर जाते माइक्रोफोन हाथ नपरे तार कारण छात्र समाज दृष्टि निक्षेप कर आहवान जाना शेहत कथा कब विचार आंदोलन ये स्वेच्छाचारी सरकार कथा जानि ला उचित जे का आंदोलन अखिल गगोई कन्या भावे माहर ऊपर मा तक भरा थे जो भाविसे जे आंदोलन स्थीमित पार हजार अखिल गगोई ऊला का आंदोलन चल का बलबत् बत नार का बलबत् बत नोहर पर्यत जैसे बिल नोह पर्यत आम जेनेकें पारो सकुए आज आम संकल्प लं सरकार कचन जो प्रलोभित आम जो जाति माति भेटी आम कारण जो भूल लंठित नको आम जो आहवान जाना मोर बक्तव्य सामरणि मारिशो आंदोलन कर जाते तुम लोग कौरण जाते बाधा दीबले चेस्ा नक कौरण तुम लोग एक जो गीबादी आग भग लैसे एक नकबले एक नक आमक आहवान जाना कि तार पिछर पर्यात जैसे ये पाँच युवक गणतान्त्रिक आंदोलन कर पे प्रतिबादी कार्यसूची आगे लै गई तेन क्या गुलिया हत्या कर और ये कह हत्या कर भय खुआ छात्र समाजक भय खुआ मैं एट कब कब एट कथा कब विचार जाते ये भय खुए सरकार ये भय खुआ कू लाभ ना कारण छात्र समाजे जी जाति धमकी आईन अक का बलिए नूमि क्षेत्र हमको जाति क्षेत्र हमको संस्कृति क्षेत्र हमको तेने आईन जो आके छात्र समाजे इोधित करोधित सदा आग भग लगे
আমি সাজু আছোঁ যে তাত এজন শহীদ হওক দুজন শহীদ হওক এই শহীদসকলৰ মূল যি কেঁচা তেজ এই কেঁচা তেজৰ মূল্য কিন্তু আমি অথলে যাবলৈ নিদিওঁ। একলগ হৈছোঁ আৰু কেইটামান কথা পুনৰ এই স্থানতে দোহাৰি লোৱা উচিত বুলি মই ভাবিছোঁ। কা কেব হিন্দু বাংলাদেশী এই গোটেই প্ৰক্ৰিয়া আৰম্ভ হৈছিলে 2015 চনৰ 7 ছেপ্টেম্বৰত জাৰি হোৱা এখন বিশেষ চাৰ্কুলাৰৰ পৰা। আপোনালোকৰ হয়তো সেই চাৰ্কুলাৰৰ কথা ভালদৰে মনত আছে। 7 ছেপ্টেম্বৰত সেই চাৰ্কুলাৰখন জাৰি কৰা হ'ল। 8 ছেপ্টেম্বৰত সদৌ অসম ছাত্ৰ সন্থাই অসমৰ বিভিন্ন জিলাৰ সদৰত তাৰ প্ৰতিলিপি দাহ কৰিলে। 9 ছেপ্টেম্বৰত অখিল গগৈ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সেই চাৰ্কুলাৰৰ বিৰুদ্ধে সমগ্ৰ অসমতে ব্যাপক আন্দোলন কৰাৰ কথা তেওঁলোকে ৰাজহুৱাভাৱে সংবাদ মেল পাতি তেওঁলোকে ঘোষণা কৰিলে। তাৰ পাছৰ পৰাই সদৌ অসম ছাত্ৰ সন্থা, কৃষক মুক্তি সংগ্ৰাম সমিতি, আন আন জাতীয় সংগঠন, বিভিন্ন জনগোষ্ঠীয় সংগঠন, নিৰ্বাচিত কেইগৰাকীমান শিল্পী, অসমৰ ছাত্ৰ সমাজ আৰু অসমৰ সচেতন ৰাইজে হিন্দু বাংলাদেশীৰ বিৰুদ্ধে নিৰৱচ্ছিন্নভাৱে তেওঁলোকৰ প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। 2019 চনৰ শেষভাগত অসমৰ বিভিন্ন মহাবিদ্যালয়, বিশ্ববিদ্যালয়, ছাত্ৰ সমাজৰ সমূহীয়া নেতৃত্বত এই প্ৰতিবাদে এটা গণ আন্দোলনৰ ৰূপ পালে, এটা জনমুখী চৰিত্ৰ লাভ কৰিলে। তাৰ পাছত আমাৰ লগত অহা মানুহৰ ভিৰ লাগি কিছুমান সুবিধাবাদী মানুহ আমাৰ লগ লাগিল। তেওঁলোক পাছত ক'ৰবাত ক'ৰবালৈ গ'ল, কিন্তু এটা কথাত আমি আমাৰ স্থিতি স্পষ্ট কৰোঁ যে পাছত মানুহৰ ভিৰ দেখি অহা যিখিনি মানুহ তেওঁলোক ক'ত কেতিয়া গৈছে তাক লৈ মূৰ ঘমা আমি নাথাকোঁ। আমি কাৰ বিৰোধ কৰিছিলোঁ আমি কাৰ বিৰোধ কৰি যাম। কংগ্ৰেছলৈ 20 নে 21 জন শিল্পী গৈছে আৰু BJPলৈ 30 নে 35 জন শিল্পী গৈছে। তেওঁলোকে নিজকে শিল্পী বুলি কয়, কিন্তু এই 50-60 জন শিল্পীৰ বিপৰীতে যোৱা বছৰ চিনেমা নচলিল, এই বছৰ কৰোণাৰ কাৰণে থিয়েটাৰ নহ'ল, কোনো শিল্পীৰেই আপোনাৰ যোৱা এবছৰ ধৰি ভালদৰে আৰ্জন নাই। এই আৰ্জন নথকাকৈ কিন্তু অসমৰ হাজাৰ হাজাৰ লাখ লাখ শিল্পীয়ে এতিয়াও কাৰ বিৰুদ্ধে অসমীয়া জাতিৰ পক্ষে নিজৰ স্থিতিত তেওঁলোক অটল আছে, সেইসকল শিল্পীক প্ৰথমেই মই মোৰ ফালৰ পৰা চেলুট জনাইছোঁ আমাৰ বয়সৰ 5 গৰাকী ল'ৰাক যাক চৰকাৰে নিৰ্মমভাৱে হত্যা কৰিলে। এখন হত্যাকাৰী চৰকাৰ, আজি দিল্লীত ইমান ডাঙৰ এটা কৃষক বিদ্ৰোহ হ'ল, নৰেন্দ্ৰ মোদীক আমি হিটলাৰৰ সৈতে ৰিজাওঁ, কৃষক বিদ্ৰোহত কিন্তু ফুকলীয়া 5টা ল'ৰাৰ ওপৰত নৰেন্দ্ৰ মোদী চৰকাৰে গুলী চলোৱা নাই। মানে নৰেন্দ্ৰ মোদীতকৈও স্বেচ্ছাচাৰী, নৰেন্দ্ৰ মোদীতকৈও কাপোৰ হৈছে আমাৰ এগৰাকী প্ৰাক্তন জাতীয় নায়ক, যাক অসমীয়া মানুহে নিজৰ বুকুত স্থান দিছিলে, কিন্তু তেওঁ নিজে নিজৰ আৰাম বিচাৰি ল'লে নাগপুৰৰ চৰণত। এই 5জন শ্বহীদক আমি চেলুট জনাইছোঁ আৰু এই প্ৰাক্তন জাতীয় নায়কগৰাকীক অসমীয়া মানুহৰ অন্তৰৰ বা চিৰকালৰ বাবে নিৰ্বাসন দিবৰ কাৰণে তেখেতৰ গোটেই সত্তাটোক ডাষ্টবিনলৈ নিক্ষেপ কৰিবলৈ ইয়াৰ পৰা মই সকলোকে আহ্বান জনাইছোঁ। উৎসাহ পাইছোঁ আমি নগাঁৱত পুনৰবাৰ কাৰ বিৰোধী আন্দোলনখন সক্ৰিয় অৱস্থালৈ নিবলৈ আমি চেষ্টা কৰিম। আৰু এই মঞ্চৰ পৰাই মই এটা কথা ক'ব পাৰিছোঁ, 2021 চনত অসমত যি বিধানসভা নিৰ্বাচন আহি আছে, এই বিধানসভা নিৰ্বাচনত BJP নামৰ অসমীয়া বিৰোধী শক্তিটোক চিৰদিন চিৰকালৰ বাবে অসমৰ ৰাজনীতিৰ পৰা টাটা বাই বাই দিব লাগিব। মোৰ মনত পৰিছে আমি যিদিনা প্ৰথম 11 তাৰিখে ইয়াৰ পৰা ওলাই গৈছিলোঁ, সেইদিনা অসমীয়া ল'ৰা ছোৱালীৰ, অসমৰ ছাত্ৰ সমাজৰ চকু পানীৰে ৰাজপথ তিয়াই দিয়া হৈছিল, 5জন মানুহ শ্বহীদ হ'ল। এতিয়াও অখিল গগৈ বন্দিত্বৰ জীৱন এটা তেওঁ কটাই আছে, তাৰ পাছতো এই চৰকাৰখনে কেৱল পশ্চিমবংগত নিৰ্বাচন জয়ৰ বাবে, পশ্চিমবংগত তেওঁলোকে শাসন দখলৰ বাবে কা আহিব পৰা যিটো তেওঁলোকৰ মন্তব্য, JP নাড্ডাই পশ্চিমবংগত থিয় হৈ অসমৰ মানুহৰ এই প্ৰতিবাদ, এই সকলো কথা আওকাণ কৰি নিৰ্ভীকভাৱে যিদৰে কৈ যাব পাৰে যে কাখন আহিব, তাৰ জৰিয়তে আপোনালোকে নাগৰিকত্ব পাব, তাৰ পাছত তেওঁলোকে ভাবি লয় যে অসমীয়া এনেকুৱা এটা দুৰ্বল আৰু অসহায় জাতি, এই জাতিটোৱে প্ৰতিবাদ কৰিব নাজানে। সেই সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, অমিত শাহক আমি ছাত্ৰ সমাজৰ মঞ্চৰ পৰা আজি ক'ব বিচাৰোঁ, আপোনালোকে ভবাৰ দৰে অসমীয়া দুৰ্বল আৰু অসহায় জাতি নহয়। তেওঁলোকক আমি জনাব বিচাৰোঁ, আপোনালোকে ভবাৰ দৰে, আপোনালোকে যিদৰে ভাবি লয়, আপোনালোকে হয়তো অসমীয়া মানে এজন আপোনালোকৰ কথাত উঠা বহা কৰা জাতীয় প্ৰাক্তন জাতীয় নায়ক দেখিছে, আপোনালোকে অসমীয়া মানে এটা আঞ্চলিকতাবাদী শিবিৰ দেখিছে, যিটো আঞ্চলিকতাবাদী শিবিৰক আজিকালি আঞ্চলিকতাবাদী শিবিৰ বুলি ক'বলৈ আমাৰ লাজ লাগে, যিটো আঞ্চলিকতাবাদী শিবিৰৰ প্ৰথম লক্ষ্য হ'ল নিজৰ ভায়েকজনক MP বনোৱা, নিজৰ বিধায়কৰ আসনখন সামুতি ধৰি থকা, সেই আঞ্চলিকতাবাদী শিবিৰটোক অসমীয়া বুলি ভাবি যদি আপুনি অসমীয়া জাতিটোক অসহায় আৰু দুৰ্বল বুলি ভাবিছে, আপোনালোকে জনা উচিত চন্দ্ৰনাথ শৰ্মাৰ দৰে নেতা 32 বছৰ কাল জীয়াই থাকি সততা আৰু নিষ্ঠাৰে ভাৰতবৰ্ষক সততা আৰু নিষ্ঠাৰ সংজ্ঞা শিকোৱা নিতা নেতা নেতা কিন্তু অসমীয়াৰো আছে। গতিকে আমি এই কথাটোৱে ক'ব বিচাৰোঁ, আইনখন কিয় ভয়াৱহ হয় নহয় এই গোটেই কথাবোৰ আলোচনা কৰাৰ সময় পাৰ হৈ গ'ল। আমি অতি স্পষ্টভাৱে কওঁ, 1971 চনৰ 25 মাৰ্চৰ পিছত অহা এটা পৰুৱা, এটা মহ, এটা মাখিকো অসমীয়া মানুহে নাগৰিকত্ব দিবলৈ সমৰ্থন নকৰে, হিন্দু মুছলমান এই কথাবোৰ দূৰৰ কথা। এনেকুৱা এটা পৰিস্থিতিত
যেটো পরিস্থিতিত আজি পাঁচগৰাকী শহীদৰ খবৰ লবলৈকে চৰকাৰখনৰ কোনো এজন ব্যক্তিৰ কোনো এজন মন্ত্ৰীৰ কোনো এজন নেতাৰ সময় নাই আৰু তেখেতসকলে আজি শহীদ দিৱস পাতিছে। গতিকে 2020 চনৰ আচলতে আটাইতকৈ হাস্যকৰ যদি কথা কিবা হ'ব পাৰে অসমৰ প্ৰেক্ষাপটত তেতিয়াহ'লে এইটোৱে যে যিখন চৰকাৰে আজি 2019 চনৰ সেইখিনি সময়ত কা আন্দোলন যেতিয়া হৈছিল পাঁচজনকৈ পাহোৱাল ডেকাৰ তেজেৰে ৰাজপথ ৰাঙলী কৰিছিল সেই চৰকাৰখনে আজি শহীদ দিৱস পাতিছে। যিখন চৰকাৰে 860গৰাকী শ্বহীদৰ তেজক অপমান কৰি চিটিজেন এমেণ্ডমেণ্ট এক্টৰ দৰে আইনখন আনি অসমত যি অসমীয়া অসমীয়াইক যি আচলতে বিদেশীৰ শিৰতী গাইৰ দৰে ব্যৱহাৰ কৰিবলৈ বিচাৰিছে সেইখন চৰকাৰে আজি শ্বহীদ দিৱস পাতিছে। তাতকৈ লজ্জাজনক তাতকৈ হতাশজনক কথা একো হ'ব নোৱাৰে। দে ইজ বিং আছামিজ নট ইণ্ডিয়ান এনাফ, যে অসমীয়া হোৱাটো ভাৰতীয় হোৱা নহয় নেকি। আজি কাৰ নিচিনা এটা কলা আইন আনি পেলাই আমাৰ ওপৰত জাপি দিছে। আজি ছাত্ৰ সমাজ, শিল্পী সমাজৰ পৰা আৰম্ভ কৰি শিক্ষক সমাজৰ পৰা আৰম্ভ কৰি অসমৰ গাঁৱে ভূঞে কা আন্দোলন জাগি উঠিছে। আজি অখিল গগৈ নিচিনা নেতাক এক বছৰৰ পৰা জেলৰ ভিতৰত ভৰাই ৰাখিছে। কি আমি অসমীয়া মানুহৰ আমাৰ আবেদনখিনি, আমাৰ অসমীয়া মানুহৰ মনৰ কথাখিনি আপোনালোকে কি বুজি পাবলৈ অকণমানো চেষ্টা কৰিব বিচৰা নাই নে? আজি চেমৰ আজি চেমৰ পৰিয়ালৰ মানুহ ইয়াত আহিছে, আজি পাঁচজনকৈ শ্বহীদৰ পৰিয়ালৰ মানুহ ইয়াত আহিছে। তেওঁলোকক মই নমস্কাৰ জনাইছোঁ যে তেওঁলোকে ইমান ডাঙৰ এটা আন্দোলনত আহি পেলাই আগভাগ লৈছে। তেওঁলোকক মই নমস্কাৰ জনাইছোঁ। আৰু এটা কথা মই ক'বলৈ বিচাৰিছোঁ যে আজি দিনটো এক বছৰ আগত 11 ডিচেম্বৰ 2019 আমি এই দিনটো আমি পোহৰা নাই, কাৰণ কেপ যেতিয়া কালে পৰিণত হ'ল সেই সন্ধিয়া কিন্তু আমাৰ বুকুত কিন্তু বহুত বেয়াকৈ আঘাত লাগিছিল। আমি এতিয়াও মনত আছে আমাৰ বুকুত কেনেকুৱা ধৰণৰ আমি এটা গৰ্ধ ৰুদ্ধ কৰি পেলাই থৈ দিলে আৰু আমাৰ অসমীয়া মানুহক অসমীয়া যোনটো এই সংগ্ৰামটোক থান বান কৰি নষ্ট কৰিবলৈ তাতে চেষ্টা কৰিলে। হয়, পোনপ্ৰথমে এইখিনি ক'ব বিচাৰিম যে স্থিমিত হোৱা নাছিলে কোনো দিনাখনে, এইটো উমি উমি জ্বলি আছে প্ৰতিদিনে, প্ৰতি মুহূৰ্তই, প্ৰতিটো ক্ষণতে প্ৰত্যেকজন অসমীয়া, খিলঞ্জীয়া অসমীয়াৰ বুকুত এই কেব নামৰ যি আঘাতটো পেলালে, তাৰপিছত কা কৰিলে, সেই আঘাতটোৰ প্ৰতিটো মুহূৰ্ততে আমাৰ প্ৰত্যেকজন অসমীয়াই সেইটো মনত কৰি আছে, স্মৰণ কৰি আছে। যদিও তাৰে মাহতে কৰোণা মহামাৰী আহিলে, এই অতিমাৰীৰ কাৰণে আমি যিহেতুকে পাঁচজনকে তেজাল ডেকা আমি ইতিমধ্যে হেৰুৱালোঁ, আমি বিগত দিনত আমি দেখা পাইছোঁ যে 855জনকে শ্বহীদ, আৰু অকল 855জন বুলি ক'লেই শুদ্ধ নহ'ব, যিহেতুকে সশস্ত্ৰ সংগ্ৰামতো বহুতকেইজন গুচি গ'ল আমাৰ তেজাল অসমীয়া ডেকা ল'ৰা, তো হেজাৰ হেজাৰ লাখ লাখ ডেকা নিবনুৱা ল'ৰা আমি হেৰুৱালোঁ। সেইকাৰণে যাতে এই অতিমাৰীটোক আকৌ আমি কিছু নতুন তেজাল অসমীয়া ডেকা ল'ৰা আমি যাতে হেৰুৱাব নালাগে, তাৰ কাৰণেহে কিছু সজাগ জনতাবোৰে মানে সজাগ জনতাই আহি এই বস্তুখিনি অলপমান দবাই ৰাখিছিলে। যি সংগ্ৰাম, কা বিৰোধী সংগ্ৰাম উজ্জীৱিত কৰিলে ইয়াৰ আমঠু ছাত্ৰ সমাজক আমি সকলোৱে হাত দাঙি অভিবাদন জনাব লাগে, কাৰণ এই সংগ্ৰাম কোনো ৰাষ্ট্ৰৰ দ্বাৰা, কোনো আৰ এছৰ দ্বাৰা, কোনো বিজেপিৰ দ্বাৰা, চৰকাৰৰ দ্বাৰা, কোনো আমেৰিকাৰ CIAৰ দ্বাৰা সৃষ্ট সংগ্ৰাম নহয়। এই সংগ্ৰাম হৈছিল অসমীয়া জাতীয় স্বাভিমান আৰু জাতীয় সত্তাৰ নেতৃত্ব। ইয়াৰ শিপাডাল বিচাৰি ফুৰিছে, ইয়াৰ শিপাডাল বিচাৰি ফুৰিছে দিল্লীয়ে, নাপায়, ইয়াৰ উহুডাল বিচাৰি নাপায়, কাৰণ এই সংগ্ৰামৰ নেতৃত্ব কোনো নিৰ্দিষ্ট ব্যক্তি নহয়, কোনো নিৰ্দিষ্ট জাতীয় তথাকথিত নেতা নহয়, আমোলা নহয়, আৰু ৰাজনৈতিক স্বত্বচাৰৰ দ্বাৰা সৃষ্ট, নেতাৰ দ্বাৰা সৃষ্ট সংগ্ৰাম। এই সংগ্ৰাম হৈছে এটা অৰ্গেনিক ষ্ট্ৰাগল। আৰু স্পষ্টীকৰণ মই দিব খুজিছোঁ, এই যে আপোনালোক কোনো মানুহে বিভ্ৰান্তি কৰিছে, ক'ত গ'ল তহঁতৰ কা বিৰোধী সংগ্ৰাম? বিপ্লৱ কখনো ধ্বংস হতে পাৰে না, অগ্নিশিখা যাৰ আড়াল মূৰ্তি মাঝে মাঝে ধোঁয়া আচ্ছাদন গায়ে ঝৰিয়ে নেও, তা নিৰ্বাপিত হোৱাৰ জন্যে নয়, বৰং আৰু শক্তি সঞ্চয় কৰি চতুৰ্দিক পৰিব্যাপ্ত কৰি সব কিছু ঝালিয়ে পৰিয়ে চাৰখাৰ কৰবাৰ জন্যে বিপ্লৱ কখনো ধ্বংস হতে পাৰে। পাকঘৰৰ জুইকুৰা যেতিয়া ধোঁৱাময় হয় তাৰ অৰ্থ এনেকুৱা নহয় যে জুইকুৰা নমি যাব। এই যে সেমেকা খৰিবিলাক অকণমান খেকি লোৱা হৈছে, তাৰ পাছত ৰান্ধনি খালে জানে, মোৰ আয়ে জানে, মোৰ মাতৃভূমিয়ে জানে যে এই জুইকুৰা কিছু সময়ৰ পাছত ভমককৈ জ্বলিব আৰু ভাত সিজিব। এই ভাতকুৰা খাই আমি ৰাজধানীলৈ ওলাই আহিম। উপস্থিত আছে দীপাঞ্জন দাসৰ দেউতাক, লগতে
মীৰাবৰ ঠাকুৰ আমি পাঁচকোজা ডাঙৰীয়াক আমাৰ মাজত বিচাৰিছোঁ।